সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা টেক নিউজলৈ স্বাগতম জনাইছোঁ। আজিৰ দিনটোৰ টেকন'লজিৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষৰলৈকে চাই থাকিব, লগতে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবো কৰি ল'ব। তো মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। দিব বিচাৰিছোঁ আজিৰ প্ৰথমটো খবৰ। আপোনালোকে নিশ্চয় জানে যে এপেল কোম্পানীৰ প্ৰডাক্টবিলাক কিমান দাম। এপেলৰ মোবাইল, এপেলৰ আইপেড, এপেলৰ কম্পিউটাৰ, এপেলৰ এয়াৰপোৰ্ট কিমান দাম আপোনালোকে নিশ্চয় জানে। আৰু সকলোৰে এটা আশা থাকে যে এপেল কোম্পানীৰ কিবা নহয় কিবা এটা বস্তু লৈ মানুহৰ আগত ষ্টাইল দেখুওৱা। তো আপোনালোকেও যদি তেনেকুৱা কিবা ইচ্ছা ৰাখে তেনেহ'লে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। এপেল কোম্পানীৰ তৰফৰ পৰা আইপেড মিনি খুব কম দামতে আপোনালোকক প্ৰদান কৰা হৈছে। মাত্ৰ 30,000 টকাত এপেল কোম্পানীৰ আইপেড প্ৰদান কৰা হ'ব 64GB ষ্ট'ৰেজৰ সৈতে। তাত কিন্তু আপোনালোকে চিম লগাব নোৱাৰিব, আকৌ ৱাইফাইহে ছাপৰ্ট হ'ব। তো আপোনালোকে যদি ল'ব বিচাৰে এপেলৰ অফিচিয়েল ৱেবছাইটৰ পৰা ল'ব পাৰিব। তো আপোনাৰ বাৰু তেনেকুৱা কিবা চখ আছে নেকি এপেল কোম্পানীৰ প্ৰডাক্ট লোৱাৰ, কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপুনি পাব পাৰে এটা ফ্ৰীতে মোবাইল ফোন। যদি পাব বিচাৰে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। আপোনালোকে স্ক্ৰীণত বৰ্তমান যিটো নেকি ফটো ভিডিঅ' দেখা পাই আছে, সেই ভিডিঅ'টোৰ পৰা আপোনালোকে IQOO Z6 Pro-ৰ সম্পূৰ্ণ মোবাইলটোৰ এটা স্ক্ৰীণশ্বট ল'ব লাগিব। স্ক্ৰীণশ্বট লোৱাৰ পাছত সেই স্ক্ৰীণশ্বটটো আপোনালোকে টুইটাৰত আপোনাৰ টুইটাৰ হেণ্ডেলত শ্বেয়াৰ কৰিব লাগিব, হেচটেগ দিব লাগিব IQOO Z6 Pro on Amazon, এইটো হেচটেগ দিব লাগিব। আৰু তাৰ পাছতে আপোনালোকে লটৰী যোগেৰে 15 মে' তাৰিখৰ দিনাখন যদি ভাগ্য ভাল থাকে এটা মোবাইল ফোন ফ্ৰীকৈ লাভ কৰিব। আৰু সেই মোবাইলটো হৈছে 5G IQOO Z6 Pro মোবাইলটো আপোনালোকে লাভ কৰিব। গতিকে যিটো ভিডিঅ' দেখালোঁ সেই ভিডিঅ'টোৰ পৰা আপোনালোকে IQOO Z6 Pro স্ক্ৰীণশ্বটটো লওক। স্ক্ৰীণশ্বটটো লৈ সেইটো আপোনালোকে টুইটাৰত শ্বেয়াৰ কৰক। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইলেক্ট্ৰিক ভেহিকেলবিলাকৰ বহুতেই দাম আজিকালি। ইলেক্ট্ৰিক ভেহিকেল মানুহে বেছিকৈ ল'বলৈ লৈছে। অ'লা উবেৰ যিমানবিলাক ইলেক্ট্ৰিক ভেহিকেল ওলাইছে চবেই সেইবিলাক ল'বলৈ ইচ্ছা কৰে, কাৰণ তেলৰ যে ইমান দাম। এতিয়া আপোনালোকৰ কাৰণে এটা কোম্পানীয়ে কেৱল 49,000 টকাত এখন ইলেক্ট্ৰিক স্কুটাৰ প্ৰদান কৰিছে, যিটো কোম্পানীৰ নাম হৈছে ইও বাইক্স নামৰ কোম্পানীটোৱে আপোনালোকক 49,000 টকাত ইলেক্ট্ৰিক ভেহিকেল প্ৰদান কৰিব। প্ৰতি ঘণ্টাত 25 কিলোমিটাৰলৈকে যাব আৰু 2-3 ঘণ্টাতে ফুল চাৰ্জ হৈ যাব বেটেৰীটো। প্ৰায় 20 AV ভল্টৰ বেটেৰী হয়, যিটো নেকি লিথিয়াম আইৰণ বেটেৰী বুলি কোৱা হৈছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে ৱেবছাইটটো চেক কৰিব iobikes.com, তো তাৰ পৰা আপোনালোকে বুকিং কৰি ল'ব পাৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটোৰ টেক নিউজৰ ফালে। ৰিয়েলমি তৰফৰ পৰা আপোনালোকলৈ প্ৰদান কৰিছে ৰিয়েলমিৰ নতুন আপগ্ৰেডেড এটা আইপেড, যিটো আপোনালোকে 3GB ৰেম আৰু লগতে 32GB ষ্ট'ৰেজৰ সৈতে লাভ কৰিব কেৱল মাত্ৰ 11,000 টকা, মানে 10,999 টকাত ৰিয়েলমিৰ এটা নতুন টেবলেট। আপোনালোকে যদি ল'ব বিচাৰে ৰিয়েলমিৰ অফিচিয়েল ৱেবছাইটত চাব লাগিব, বাকী বেলেগত এই অফাৰ প্ৰাইচটো কিন্তু নাপাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইণ্ডিয়ান কোম্পানী লাভাই লঞ্চ কৰিলে নতুনকৈ এটা 5G মোবাইল, নাম হৈছে লাভা অগ্নি 5G, যিটোৰ মূল্য একেবাৰে কম বুলি ক'ব নোৱাৰি, যথেষ্ট পৰিমাণে বাৰু 16,000 টকা, 15,990 টকাত আপোনালোকে লাভ কৰিব লাভা অগ্নি 5G মোবাইলটো নতুনকৈ লঞ্চ হৈছে। তাত আপোনালোকে 8GB ৰেম, 64MP কেমেৰা হ'ব আৰু 5000mAh বেটেৰী হ'ব লাভা অগ্নি 5G। যদি ল'ব বিচাৰে এইটো সকলোতে এভেইলেবল আছে, এমেজন ফ্লিপকাৰ্ট দুয়োটাতে আছে। তো নিশ্চয় ল'ব পাৰে বা আপোনালোকে লাভাৰ অফিচিয়েল ৱেবছাইটৰ পৰাও কিনিব পাৰে। আগবাঢ়িছোঁ একেবাৰে শেষৰ টেক নিউজটোৰ ফালে। হোণ্ডাই লঞ্চ কৰিলে এখন নতুনকৈ গাড়ী, নতুন গাড়ী নহয় এটা নতুন এডিশ্যন লঞ্চ কৰিছে, হোণ্ডা ক্ৰেটা নাইট এডিশ্যন, যিটোৰ দাম শুনিলে আপোনালোকে আচৰিত হ'ব। দাম হৈছে 13.5 লাখৰ পৰা প্ৰায় 18 লাখ টকাৰ ভিতৰত, মানে ঠাইভেদে দামবিলাক বেলেগ বেলেগ হ'ব। যদি দিল্লীত লয় দাম প্ৰাইচটো বেছি বেলেগ হ'ব, মুম্বাইত যদি লয় প্ৰাইচটো বেলেগ হ'ব, অসমত যদি লয় প্ৰাইচটো বেলেগ হ'ব, বা লখিমপুৰ যদি লয় প্ৰাইচটো বেলেগ হ'ব, যোৰহাটত যদি লয় প্ৰাইচটো বেলেগ বেলেগ হ'ব। তো ডিফাৰেঞ্চ এইটো আহিব, তো 13 লাখৰ পৰা 18 লাখৰ ভিতৰত লাভ কৰিব। তো
চাব পাৰে যদি আপোনালোকৰ কিবা প্লেনিং আছে নতুন গাড়ী লোৱাৰ চেক কৰি চাব পাৰে। তো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজিৰ দিনটোৰ জনাবলগীয়া খবৰ। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।